আপৰ তেওঁলোকৰ তেজপুৰ শোণিতপুৰ জিলা সমিতি যিটো তেওঁলোকৰ ইয়াত চেল আছে যুৱ বাহিনী বুলি কয় এই যুৱ বাহিনীৰ সভাপতি সম্পাদক প্ৰমুখ্যে তেওঁলোকৰ প্ৰায় 35 জনতকৈ অধিক যুৱকে আজি ভাৰতীয় জনতা পাৰ্টি নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ তেওঁলোকে ভাৰতীয় জনতা পাৰ্টি যোগদান কৰিছে আৰু এজন প্ৰাক্তন ৱাৰ্ড সদস্য তেজপুৰ মিউনিচিপালিটি বৰ্ডৰ কংগ্ৰেছ দলৰ তেওঁ আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে এই সকল যুৱকে ভাৰতীয় জনতা পাৰ্টিত যুৱ যোগদান কৰাৰ পিছত আমাৰ যি যুৱ বাহিনী আমাৰ যিটো আছে ভাৰতীয় জনতা যুৱ মৰ্চা অধিক শক্তিশালী হ'ব আৰু তেওঁলোকে অনাগত দিনত যুৱ মৰ্চা হৈ কাম কৰিব ভাৰতীয় জনতা পাৰ্টিৰ এজন সাধাৰণ কাৰ্যকৰ্তা হিচাপে তেওঁলোকে পৰৱৰ্তী পৰ্যায়ত তেওঁলোকে দলৰ নীতি আদৰ্শৰ প্ৰতি যি সন্মান আছে সেই সন্মান জনাই তেওঁলোকে ভাৰতীয় জনতা পাৰ্টিৰ কাম কাজ কৰিব আৰু মই ভাবোঁ যে এই ধৰণৰ যোগদানে ভাৰতীয় জনতা পাৰ্টিক অধিক শক্তিশালী কৰিব আৰু আগন্তুক আমাৰ যিটো নিৰ্বাচন আছে এই নিৰ্বাচনত ডাঙৰ সহায় হ'ব আৰু আমি বিপুল ভিতৰত ইয়াৰ পৰা বিজয়ী হ'ম বিজেপিৰ পৰাও কংগ্ৰেছত যোগদান কৰাৰ কথা প্ৰকাশ পাইছে বিজেপিৰ পৰা যোগদানটো কংগ্ৰেছত হোৱা নাই এতিয়ালৈকে ক'ত হৈছে মইতো এই সংসদীয় সমষ্টিত মই শুনা নাই কোনো বিজেপি কৰ্মী ভাৰতীয় কংগ্ৰেছ দলত এতিয়া যোগদান নকৰে গহপুৰত এইটো ভাৰতীয় জনতা পাৰ্টিৰ কৰ্মী নহয় এইটো মিছা বাতৰি এটা প্ৰকাশ কৰিছে ৰাজগড়ত আমি ৰাজগড় সভাপতি আহিছোঁ কোনো ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাই যোগদান কৰা নাই কোনো ফুটেজ মই ফুটেজটো চাইছোঁ তাত এটা নিউজে বাচিছে কিন্তু প্ৰকৃতত ভাৰতীয় জনতা পাৰ্টিৰ কোনো কাৰ্যকৰ্তাই যোগদান কৰা নাই আজি ভাৰতীয় জনতা পাৰ্টিত যিসকল কাৰ্যকৰ্তাই কাম কৰি আছে আৰু এইটো সময়ত তেওঁলোকে কংগ্ৰেছত যোগদান কৰিব এইটো অসম্ভৱ কথা কোনো কাৰ্যকৰ্তাই যোগদান কৰা নাই এইটো এটা মিছা বাতৰি এটা পৰিৱেশন সদায় সময় মই আপোনাক ক'লোৱেই সেই কথাটোৱে যে আমি কাম কৰিব ওলাই আহিছিলোঁ কিন্তু আমি তাত সেই সুযোগ নাপালোঁ আৰু আশা কৰোঁ ইয়াত সুযোগটো পাম আৰু আজি তেখেতসকলৰ কথা পাতি আমি আজি সুযোগটো পোৱা নিচিনা লাগিছে সেইকাৰণে আমি ওলাই আহিছোঁ দলটো বেয়া মই পাৰ্টিজনো বেয়া বুলি নকওঁ দলটো বেয়া বুলি নকওঁ কিন্তু আমি কাম কৰিব সুযোগ নাপালোঁ আমাক কাম কৰিব লাগে যিহেতু আমি যুৱক হয় আমি আমি যুৱ শক্তি হয় আমি কাম কৰিব নাপালে আমাৰতো একো ভাল নালাগে ন আমাক কাম কৰিবই নিদিলে সেইকাৰণে আমি ওলাই আহিছোঁ সকলোখিনি মানে জিলাৰ যিমানখিনি আমাৰ মেম্বাৰ আছে সকলোখিনি ওলাই আহিছে আজি 26 জন আমাৰ সুতীৰ্থ কোৱাৰ দৰে 26 জনে জইন কৰিছে কিন্তু আৰু বৰষুণৰ কাৰণে বহুত ল'ৰা আহিছিল লগতে ছোৱালীও আহিছিল যুৱতীও আহিছিল তেখেতসকল গুচি গ'ল আৰু প্ৰচাৰ কাৰ্যত যেতিয়া আপৰ হৈ প্ৰচাৰ কাৰ্যতটো গৈছে আপোনালোক গৈছোঁ হয় ৰাইজৰ কেনেকুৱা সঁহাৰি পাইছে সেইটো আপোনাক কি ক'ম আৰু ইয়াত অহাৰ পিছততো তেখেতসকলৰ ৰাইজৰ সঁহাৰি নাই নিচিনাই লাগে মোৰ